নমস্কার বন্ধুসকল, বিভিন্ন আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। যদি আপোনালোকে অৰুণোদয় আঁচনিত এপ্লাই কৰিব বিচাৰি আছে অৰ্থাৎ আবেদন কৰিব বিচাৰি আছে, তেনেহ'লে আপোনালোকৰ বাবে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ। কাৰণ মই এইটো ভিডিঅ'ত আপোনালোকক কেইটামান নিয়মৰ কথা ক'ম। এই নিয়মটো যদি আপোনালোকে মানি ফালে এই আঁচনিৰ বাবে এপ্লাই নকৰে, তেনেহ'লে আপোনালোকে এই আঁচনিৰ সুবিধাটো লাভ কৰিব নোৱাৰিবই, লগতে আপোনাৰ জেলতো যাব লগা হ'ব পাৰে। মই আপোনালোকক সম্পূৰ্ণ জনাম আপোনাৰ নিয়ম, কোনকেইটা নিয়ম মানিব লাগিব। এই নিয়মটো হ'ল, আপোনাৰ ঘৰত বিকলাংগ মানুহ থাকিব লাগিব, বিকলাংগ আৰু নহ'লে বিধৱা, নহ'লে আপোনাৰ স্বামীৰ পৰা বিচ্ছেদ হোৱা মহিলা মানুহ, এইখিনিৰ পৰা এটা মানুহ হ'লেও আপোনালোকৰ থাকিব লাগিব। তেওঁ সেইসকল মহিলাহে এই আঁচনিৰ সুবিধাটো লাভ কৰিব পাৰিব। বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছিলে এই আঁচনিৰ বিষয়ে, মই আপোনালোকক সেই ভিডিঅ'টো দেখুৱাই দিম। আৰু সেই ভিডিঅ'টো দেখুৱাৰ আগত আৰু এটা কথা কৈ আছোঁ, যদি আপোনালোকে এই ফৰ্মটো কেনেকৈ ফিল আপ কৰে যদি নাজানে, এতিয়ালৈকে আপোনালোকে ভিডিঅ' চোৱা নাই, তেনেহ'লে মই অৰুণোদয় আঁচনিত এপ্লাই কৰিবলৈ হ'লে দুটা ফৰ্ম ফিল আপ কৰিব লাগে। মই দুটা ফৰ্মৰ বিষয়ে ভিডিঅ' বনাই ৰাখিছোঁ আৰু সেই দুটা ভিডিঅ'ৰ লিংক মই এইটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাত ক্লিক কৰি পেলাই চাব পাৰিব। তো বলক আৰম্ভ কৰোঁ। আমাৰ চেনেলত যদি নতুন আহিছে, চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো বজাই দিয়ক, আমাৰ নতুন নতুন ভিডিঅ' সকলোতকৈ আগত নটিফিকেশনৰ জৰিয়তে পাই থাকিবলৈ। এতিয়া এই আঁচনিটোৰ লগত মৌজাদাৰ গাঁওবুঢ়াৰ কোনো সম্পৰ্ক নাই। এই আঁচনিটো ছেল্ফ চাৰ্টিফিকেশ্যনৰ ওপৰত চলিব। কেতিয়াবা ডি চিয়ে ক'ব যে এছ ডি চিৰ পৰা লাগে, কিবা কাগজ লাগে। ইয়াত ইভেন এছ টি এছ চি চাৰ্টিফিকেটখনো নালাগে, দিব্যাংগ চাৰ্টিফিকেটখনো নালাগে, ইয়াত একো চাৰ্টিফিকেট নালাগে। ইয়াত ছেল্ফ যিখন ফৰ্ম আমি দিম, এতিয়া আমি খালি যিখন সমষ্টিত পঠাই দিছোঁ সেইখনক কৈছোঁ আমি চেকলিষ্টৰ লগত কোনো ডকুমেণ্ট আমি নাচাওঁৱেই, চেকলিষ্ট হ'ল। তাৰপিছত আপোনালোকে হিতাধিকাৰী আমাৰ ডিষ্ট্ৰিক্ট বৰ্ডে ছিলেক্ট কৰিব। তাৰপিছত অৰুণোদয় সহায়কসকল ঘৰে ঘৰে যাব। যদি ঘৰত গৈ তেওঁলোকে ক'ব দিব্যাংগ ব্যক্তিজনক মাতক, বিধৱা মহিলাগৰাকীক মাতক, যদি সেই পৰ্যায়ত তেওঁলোকে ঘৰত সেই ধৰণৰ যদি হিতাধিকাৰী দেখা নাপায়, তেতিয়াহ'লে উপায়ুক্তক আহি ক'ব যে এইজন হিতাধিকাৰী ভুল। পৰিয়ালৰ মনোনীতা যিকোনো এগৰাকী মহিলাৰ একাউণ্টত এই টকাখিনি যাব। 15 ছেপ্টেম্বৰৰ ভিতৰত আমি হিতাধিকাৰী নিৰ্বাচন ঠিক শেষ কৰিব লাগিব। 15-30ৰ ভিতৰত অৰুণোদয় সহায়কসকলে প্ৰপত্ৰ বিতৰণৰ কামত নামিব। জিলা উপায়ুক্তসকলক অৰুণোদয় সহায়ক দিব কোৱা হৈছে আৰু 2 অক্টোবৰৰ পৰা আমাৰ তেওঁলোকে টকা পোৱা আৰম্ভ হ'ব। অৰ্থাৎ 2 অক্টোবৰৰ পৰা এই আঁচনিখন কাৰ্যকৰী হ'ব, 2 নৱেম্বৰত প্ৰথম কিস্তিৰ টকা একাউণ্টত সোমাব।